আশাপুর পৰা আঁতৰিব জিঞ্জাৰ হোটেল দুই তিনি মাহৰ ভিতৰত উচ্ছেদ হ'ব জিঞ্জাৰ হোটেল এশ শতাংশ বেদখল মুক্ত হ'ব শিলখাকু বিল ইতিমধ্যে জাননী প্ৰদানকে ধৰি সকলো ধৰণৰ প্ৰাৰম্ভিক প্ৰক্ৰিয়া আৰম্ভ কৰিছে জি এম ডিয়ে উচ্ছেদ হ'ব অমিয় কুমাৰ দাস ইনষ্টিটিউটকে ধৰি সকলো নামী দামী প্ৰতিষ্ঠান জিঞ্জাৰ হোটেল হওক অমিয় কুমাৰ দাস ইনষ্টিটিউট হওক পূৰ্বাঞ্চল হাউচিং হওক সাহিত্যভাৰখিনি আমি প্ৰায় আমি লৈছোঁ কামেই কৰি আছোঁ তিনিচুকতে হওক ভূপেন হাজৰিকা নেখৰ এইখিনি হওক যিখিনি চৰকাৰী বা আমাৰ সামাজিক অনুষ্ঠান প্ৰতিষ্ঠান আছে সকলোখিনি অলৰেডি ইয়াৰ পৰা স্থানান্তৰৰ কাৰণে যিখিনি প্ৰাৰম্ভিক প্ৰক্ৰিয়া তেওঁলোকক নটিচ দিয়া হ'ল তেওঁলোকৰ যিখিনি জিৰাত ছাৰ্ভে কৰিব লগা আছিল এইবিলাক ছাৰ্ভে কৰা হ'ল আৰু তেওঁলোকক ওৱান টু ওৱান তেওঁলোকৰ লগত বহি তেওঁলোকক ইয়াৰ পৰা বিকল্প ব্যৱস্থা ল'বৰ কাৰণে নিৰ্দেশনা দিয়া হৈছে আৰু মই ভাবোঁ দুই তিনি মাহৰ ভিতৰত এই কামখিনি সম্পূৰ্ণ হ'ব উচ্ছেদ চলোৱাৰ পিছত শিলখাকুত ফেঞ্চিং দিয়াৰ লগতে কেইবাটাও প্ৰকল্পৰ বাবে ইতিমধ্যে তৎপৰতা গ্ৰহণ কৰিছে জি এম ডি এ কৰ্তৃপক্ষই প্ৰকল্পস্থলীত নিৰ্মাণ কৰিছে চল্লিছ লাখ টন পানী মজুত কৰিব পৰা ৰিজাৰ্ভাৰ চল্লিছ লাখ চি এম পানী ৰিজাৰ্ভাৰ মানে চল্লিছ লাখ চি এম মাটি ইয়াৰ পৰা খান্দি ইয়াৰ পৰা স্থানান্তৰ কৰিব লাগিব এইটো এটা খুব মানে চেলেঞ্জিং কাম কিন্তু এইটো আমাৰ এটা ডিটাৰমাইণ্ড আমি গভৰ্ণমেণ্ট মুখ্যমন্ত্ৰী মহোদয়ে এইটো যিকোনো উপায় কৰিম বুলি সিদ্ধান্ত লৈছে আৰু আমাকো সেইদিনে কাম কৰাৰ নিৰ্দেশনা দিছে আৰু দুমাহ পাৰ হোৱাৰ পিছত যেতিয়া পানী বৰষুণ কমিব আপোনালোকে দেখিব ইয়াতে একদম পলিচিং কাম চলিব ইফালে বিশ্ব অভিলেখৰ পৰিকল্পনাৰে অসম চৰকাৰে ৰূপায়ণ কৰা অমিত বৃক্ষ আন্দোলনৰ লগত সংগতি ৰাখি শিলখাকু বিলত ৰোপণ কৰা হ'ল এহেজাৰ গছপুলি শিলখাকুৰ পাৰৰ ঊনৈছখন উন্নয়ন সমিতিৰ সহযোগত বিলৰ পাৰত ৰোপণ কৰা হয় এই এহেজাৰ গছপুলি নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট